मरमर छात्र छात्री सकल तुमालोक आटाइके पल्लवी पाठशालालै स्वागतम जनाइछो। आजि मय अहोम जातीय विद्यालयर चतुर्थ मान श्रेणीर नतुन गणित पढ़ाबले आगबाहिछो। आमि आगर भिडियोत अनुशीलनी चारि कर एक नम्बर प्रश्नखिनि समाधान करिबलै चेष्टा करिछिलो। तुमालोके जदि भिडियोटो चोवा नाइ तेनेहले प्लेलिस्टत गै चाइ लब पारिबा। আজি আমি অনুশীলনী চারি কর দুই নম্বর প্রশ্নখিনি সমাধান করবলৈ চেষ্টা করিম। দুই নম্বর প্রশ্ন তোমালোকক উৎপাদক গছ আঁকিব দিছে। এতিয়া আহাচোন আমি দুই নম্বর প্রশ্নখিনি সমাধান করবলৈ চেষ্টা করো। প্রথম প্রশ্নটো দিছে তোমালোকক আনচল্লিশৰ উৎপাদক গছ আঁকি আঁকি দেখাবলৈ দিছে। উৎপাদক গছ মানে সহজভাৱে কব গলে হলে আমি সংখ্যাটোক ভাঙি দেখাব লাগে। এতিয়া আমি ভাঙি কেনেকে দেখাম? আমি পূৰণৰ সহায়ত ভাঙি দেখাম। আমি আগৰ ভিডিঅ' যেতিয়া উৎপাদক উলিয়াইছিলোঁ তেতিয়া আমি কি কৰিছিলোঁ যে সংখ্যাটোক যিকেইটা সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি সেইকেইটাক আমি উৎপাদক বুলি কৈছিলোঁ। এতিয়া ঠিক তেনেদৰে আমি আনচল্লিশটোকো কি সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি আমি সেইটো লিখিলেই হ'ল। এতিয়া আমি দুই ভাগৰ নেওতাৰ পৰা আৰম্ভ কৰিলে আমি পাওঁ যে দুইৰ লগত যদি আমি চৌবিছ পূৰণ কৰোঁ তেতিয়াহ'লে আমি কি পাওঁ? পূৰণফলটো আনচল্লিছ পাওঁ। গতিকে আমি দুইটো ক'ত বহাম? ওপৰৰ ফালে বহাম আৰু চৌবিছটো বহাম আমি এই গোলটোত। আমি এই গোলটোত কিয় বহালোঁ জানানে? কাৰণ আমাৰ দুইটো আৰু ভাঙিব লগা নাই। আমি চৌবিছটো কিন্তু ভাঙিব পাৰোঁ, গতিকে চৌবিছটো আমি গোলটোৰ ভিতৰত বহালোঁ। এতিয়া আমি আকৌ এই চৌবিছটোক ভাঙিব পাৰোঁ। এতিয়া চাওঁ আহাচোন দুইৰে চৌবিছক হৰণফল যায় নে নাযায়। কাৰণ আমি যেতিয়া দুইৰে চৌবিছক হৰণ কৰোঁ তেতিয়া আমি যিটো হৰণফল পাওঁ আমি সেইটোকে আমি পূৰণফল হিচাপেও আমি প্ৰকাশ কৰিব পাৰোঁ। এতিয়া আমি জানো যে বাৰ দুগুণ হৈছে চৌবিছ, গতিকে আমি দুইটো আগৰ নিচিনাই ওপৰৰ ফালে পাতিলোঁ আৰু বাৰটো আমি কি কৰিলোঁ? এই গোলচিনটোত বহালোঁ, কাৰণ বাৰটোক আমি আকৌ ভাঙিব পাৰিম। এতিয়া আমি জানো যে দুই ছয় গুণ হৈছে বাৰ, গতিকে আমি দুইটো ইয়াত ওপৰৰ ফালে পাতিলোঁ আৰু ছয়টো পাতিলোঁ আমি এই গোলটোত, কাৰণ আমি ছয়টোক আকৌ পুনৰ ভাঙিব পাৰিম। এতিয়া আমি পূৰণৰ নিয়তাত জানো যে দুই তিনি গুণ হৈছে ছয়, গতিকে দুইটো বহালোঁ ওপৰৰ ফালে আৰু তিনিটো বহালোঁ ইয়াত। তিনিটো আমি এবাৰ গোলচিন দিয়া নাই কাৰণ আমি তিনিটোক ভাঙিব নোৱাৰোঁ, গতিকে আমি শেষত কি পালোঁ? তিনিটোৱে পালোঁ। গতিকে এইটোৱে হৈছে আমাৰ আনচল্লিছৰ উৎপাদক গছ। পিছৰ প্ৰশ্নটোত দিছে ছষষ্ঠি, ছষষ্ঠি আমি উৎপাদক গছ আঁকিব লাগে। এতিয়া আমি আগৰ দৰেই কৰিম। এতিয়া আমি জানো যে দুইৰ লগত বত্ৰিছ পূৰণ কৰিলে হয় ছষষ্ঠি, গতিকে আমি দুইটো পাতিলোঁ ওপৰৰ ফালে আৰু বত্ৰিছটো পাতিলোঁ আমি গোলচিনটোত। গোলচিনটোত পতাৰ অৰ্থটো হৈছে আমি কাৰণ বত্ৰিছক আকৌ ভাঙিব পাৰিম। গতিকে এতিয়া আমি আকৌ পূৰণৰ নেতা হয় জানো যে দুইৰ লগত ষোল্ল পূৰণ কৰিলে বত্ৰিছ হয়, গতিকে দুইটো আমি ওপৰৰ ফালে পাতিলোঁ আৰু ষোল্লটো ক'ত পাতিলোঁ? গোলচিনটোত পাতিলোঁ। তোমালোকে যিবোৰ সংখ্যা আকৌ ভাঙিব পাৰি সেইবোৰ তোমালোকে গোলচিনৰ ভিতৰত ৰাখিবা। এতিয়া ষোল্লটোক আমি আকৌ ভাঙিব পাৰিম। আমি জানো যে দুই আন গুণ হৈছে ষোল্ল, গতিকে দুইটোক আমি ওপৰৰ ফালে ৰাখিলোঁ গোলচিন নিদিয়াকৈ আৰু গোলচিনৰ ভিতৰত ৰাখিলোঁ আমি আঠ। এতিয়া আমি আকৌ জানো যে দুই চাৰিগুণ হৈছে আঠ, গতিকে দুইটোক ওপৰত ৰাখিলোঁ আৰু চাৰিটোক ৰাখিলোঁ ক'ত? গোলচিনত। কাৰণ ঘূৰণীয়া চিনটো দিয়া অৰ্থটো হৈছে আমি চাৰিটো আকৌ এবাৰ ভাঙিব পাৰিম। এতিয়া আমি জানো যে দুই দুগুণ হৈছে চাৰি, আমি ওপৰৰ ফালে দি আৰু দুইটো ইয়াত লিখিলোঁ। এতিয়া আমি দুইটোক গোলচিনৰ ভিতৰত দিয়া নাই কাৰণ আমি জানো যে দুইটোক আকৌ ভাঙিব নোৱাৰি, গতিকে আমি শেষত কি পাওঁ? দুইয়ে পাওঁ আৰু এইটোৱে হৈছে ছষষ্ঠিৰ উৎপাদক গছ। এতিয়া আমি গড় সমাধান উলিয়াম। গড় দিছে চৌৱন্ন আৰু চৌৱন্নৰ উৎপাদক গছ আঁকিব লাগে। এতিয়া আমি পূৰণৰ সহায়ত গম পাওঁ যে দুইৰ লগত সাতাইছ পূৰণ কৰিলে আমাৰ হ'ব চৌৱন্ন, গতিকে আমি দুইটো ইয়াত পাতিলোঁ আৰু সাতাইছটো পাতিলোঁ ইয়াত। এতিয়া আমি দুইটোক ভাঙিব নোৱাৰোঁ কিন্তু আমি পূৰণৰ নেওতা সহায়ত গম পাওঁ যে তিনি ন গুণ সাতাইছ। আমি এতিয়া যিহেতু দুইৰে সাতাইছক ভাঙিব নোৱাৰোঁ গতিকে আমি তিনিলৈ যাম। তিনিৰ লগত ন পূৰণ কৰিলে কিমান হ'ব? সাতাইছ আমি পাওঁ, গতিকে সাতাইছটো যিহেতু ভাঙিব পাৰোঁ গতিকে আমি সাতাইছটো গোলচিন এটা দিলোঁ। এতিয়া আমি কিমান পালোঁ? ওপৰৰ ফালে ৰাখিলোঁ তিনি আৰু ইয়াত দিলোঁ ন।
এতিয়া আমি আকৌ চোৱা আমি নটোক আকৌ ভাঙিব পাৰোঁ। গতিকে আমি নটোক আকৌ এবাৰ গুল চিন দি ললোঁ। এতিয়া আমি পূৰ্ণ নেদেখাই জানো যে তিনি তিনি গুণ ন, গতিকে আমি ওপৰফালে তিনি দিলোঁ আৰু ইয়াতো তিনি দিলোঁ। যিহেতু আৰু তিনি ভাঙিব নোৱাৰোঁ গতিকে আমাৰ শেষৰটো সংখ্যা হ'ব তিনি আৰু এইটোৱে হ'ব আমাৰ উৎপাদক গছ। আমাক পিছৰ প্ৰশ্নটোত দিছে এশৰ উৎপাদক গছ আঁকিব লাগে। এতিয়া যিহেতু আমি ইয়াক এশৰ উৎপাদক গছ আঁকোতে আমি এশটোক ভাঙিব লাগিব, গতিকে এশটোক আমি গুলচিনৰ ভিতৰত ৰাখিলোঁ। এতিয়া আমি পূৰণৰ নেওতাৰ সহায়ত গম পাওঁ যে দুইৰ লগত পঞ্চাছ পূৰণ কৰিলে এশ হয় আৰু দুই আৰু পঞ্চাছটো হৈছে এশৰ উৎপাদক। গতিকে আমি দুইটো ওপৰফালে ৰাখিলোঁ কাৰণ ইয়াক আমি ভাঙিব নোৱাৰোঁ আৰু গুলচিনটোৰ ভিতৰত আমি পঞ্চাছ ৰাখিলোঁ। এতিয়া পঞ্চাছক আকৌ আমি কেনেকৈ ভাঙিব পাৰিম যে আমি দুইৰে পঞ্চাছক দুইৰ লগত আমাৰ পঁচিছ পূৰণ কৰিলে হ'ব পঞ্চাছ। গতিকে দুইটো ওপৰফালে লিখিলোঁ আৰু পঁচিছটো লিখিলোঁ আমি গুলচিনৰ ভিতৰত কাৰণ পঁচিছটো আকৌ আমি ভাঙিব পাৰিম। এতিয়া পঁচিছ পাঁচৰ লগত এতিয়া দুই তিনিয়ে পঁচিছক নাযায়, তিনিৰ লগত কোনো সংখ্যা পূৰণ কৰিলে পঁচিছ নহয়, চাৰিৰ লগতো কোনো সংখ্যা পূৰণ কৰিলে পঁচিছ নহয়, কিন্তু আমি জানো যে পাঁচৰ লগত পাঁচ পূৰণ কৰিলে পঁচিছ হয়। এতিয়া সেইটো কাৰণে আমি ওপৰফালে পাঁচ ৰাখি ইয়াতো আমি পাঁচ লিখিলোঁ আৰু এই পাঁচ আৰু পাঁচটো হৈছে পঁচিছৰ উৎপাদক। এতিয়া আমি পাঁচটো গুলচিনৰ ভিতৰত ৰখা নাই কাৰণ পাঁচক আকৌ আমি ভাঙিব নোৱাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, এতিয়া নিশ্চয় তোমালোকে উৎপাদক গছ কেনেকৈ আঁকিব পাৰি সেই বিষয়ে জানিব পাৰিছা। আমি নেক্সট ভিডিঅ'ত ইয়াৰ পৰৱৰ্তী প্ৰশ্নখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম। নেক্সট ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ।